নমস্কার বন্ধুকল বন্ধুকল যিসকল ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিত বি এ বি এছ চি বি কম ফাৰ্ষ্ট ছেমিষ্টাৰ ফিফ্থ ছেমিষ্টাৰ ছিক্স ছেমিষ্টাৰ অনলাইন এক্সাম দিব পাৰে বা এৰিয়েল এক্সাম দিব যিসকলে দি আছে আৰু যিসকলে দি পোৱা নাই তেওঁলৈ চ' তেওঁলোকৰ বাবে আজিৰ এই ভিডিঅ'টো খুবেই এটা ইম্পৰ্টেণ্ট ভিডিঅ' হ'ব কাৰণ এইটো ভিডিঅ'ত আজি আপোনাক আলোচনা কৰিম যে আপোনাৰ কুৱেশ্যনবোৰ কেনেকৈ ডাউনলোড কৰিব কেনেকৈ আপলোড কৰিব কমপ্লেক্স প্ৰচেছটো মই আপোনালোকক এইটো ভিডিঅ'ত গোটেইখিনি জনাম তো ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাই থাকিব বি এ বি এছ চি বি কম যিকোনো ছেমিষ্টাৰ ইয়াতে হ'ব পাৰে ইয়াতে মই যি অফিচিয়েল ৱেবছাইট সেইটো লৈ যাম গুৱাহাটী ইউনিভাৰ্চিটিত চিম্পলি মই সেইটো পৰ্টেললৈ আহিছোঁ সেইটো পৰ্টেল অহাৰ পিছত মই ইয়াতে কি কৰিম স্ক্ৰল ডাউন কৰিম স্ক্ৰল ডাউন কৰাৰ পিছত যি অ' টি পি ইয়াতে লিংকবিলাক আছে চ' সেই লিংকবিলাকত মই ইয়াতে যাম ইয়াতে চাওক লিখি আছে অ' টি পি এক্সাম অ' টি পি এক্সাম চ' সেইটোত যাম এইটো হোৱাৰ পিছতে ইয়াতে লগ ইন বটনত আপোনালোকে ক্লিক কৰিব লাগিব তো ইয়াতে লগ ইন বটনত আপোনাৰ যেতিয়াই ক্লিক কৰিব আপোনাক তলত দেখিবলৈ পাব যে ইয়াতে চাওক অনলাইন অ' টি পি চ' এইটো বহুতে ইয়াতে আপোনাৰ ইয়াৰ প্ৰতি ক্লিক কৰিব লাগিব তেতিয়া আপোনালোকে লগ ইন হ'ব পাৰিব চ' ইয়াৰতো মই ক্লিক কৰিম ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে মনত ৰাখিব ইয়াতে আপুনি ডেস্কটপ ছাইটটো লগাই দিব মই ডেস্কটপ ছাইটটো ইয়াৰ পৰা লগাই দিম চ' ডেস্কটপ ছাইটটো লগাই দিয়াৰ পিছত আপোনালোকে ইয়াতে আই এগ্ৰি বটন ক্লিক কৰিব লাগিব তলত চাওক প্ৰচেণ্ট বটন প্ৰচেণ্ট বটনত ক্লিক কৰিব ইয়াতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ মোবাইল নম্বৰ আৰু আপোনালোকে ডেট অফ বাৰ্থটো দি আপোনালোকে চিম্পলি লগ ইন হ'ব লাগিব চ' যদি আপুনি লগ ইন হোৱা নাই মই ৰাতিপুৱা এটা বিচাৰিছিলোঁ কি কাৰণত লগ ইন হোৱা নাই চ' সেইটো ভিডিঅ' আপুনি এবাৰ চাই ল'ব পাৰে কি কি কাৰণ হ'ব পাৰে চ' ইয়াতে মই লগ ইন কৰিম ইয়াৰ পিছত চিম্পলি মই ছাবমিট বটনত ক্লিক কৰিম ছাবমিট বটনত যেতিয়াই ক্লিক কৰিম ইয়াতে গোটেইখিনি আহি যাব ইয়াতে কোন কলেজৰ সেইটো কলেজ নেম সকলোখিনি ইয়াতে কিন্তু আহি যাব এইখিনি হোৱাৰ পিছতে আপোনালোকে ওপৰত চাবলৈ পাইছে যে ডাউনলোড কিউ পেপাৰ এটা অপশ্যন আছে চ' ইয়াতে আপোনালোকে ক্লিক কৰি দিব চ' মই ইয়াতে লাহে লাহে সুন্দৰকৈ আপোনালোকক দেখুৱাই আছোঁ স্ক্ৰল ডাউন কৰিব স্ক্ৰল ডাউন কৰিলে ইয়াতে চাওক লিখা আছে কেমেষ্ট্ৰি এক্সাম আছিল আজি যিটো এতিয়া মই আপলোড কৰিম চ' ইয়াতে কেমেষ্ট্ৰি আৰু ইয়াতে ছেমিষ্টাৰ আছে আৰু ইয়াতে পেপাৰ আছে আৰু ইয়াৰ পিছত ডেটটো আছে আজি ডেট আছে চাওক ইয়াতে ডাউনলোড এটা অপশ্যন আছে চ' চিম্পলি ইয়াতে মই কি কৰিম চ' ডাউনলোড বটনত মই ক্লিক কৰিম যদি আপুনি এনেকুৱা হৈ গৈছে তেনেহ'লে আপুনি আকৌ এবাৰ ইয়াতে লগ ইন কৰিব লাগিব চিম্পলি মই আকৌ লগ ইন কৰিম চিম্পলি যদি আপোনাৰ লগ আউট হৈ যায় তেনেহ'লে টেনশ্যন কৰিব নালাগে আকৌ লগ ইন কৰিব আৰু ডাউনলোড বটনত আপোনালোকে ক্লিক কৰি এবাৰ আপোনালোকে কুৱেশ্যন পেপাৰটো এনেকুৱা ডাউনলোড কৰি ল'ব পাৰিব চিম্পলি ইয়াতে মই চাওক এইটো ডাউনলোড কৰিছোঁ মই আপোনালোকক অ'পেন কৰি দেখুৱাই আছোঁ কুৱেশ্যন পেপাৰটো চাওক ইয়াতে কিন্তু কুৱেশ্যন পেপাৰটো ইতিমধ্যে ডাউনলোড হৈ গৈছে চিম্পলি এইখিনি হোৱাৰ পিছতে এবাৰ বেক কৰিব বেক কৰাৰ পিছত আপোনালোকে এনেকুৱা আহিব ইয়াত চাওক আপলোড যি বটন আছে চ' আপোনালোকে কি কৰিব লাগিব এই আপলোড বটনত আপোনালোকে ক্লিক কৰিব লাগিব মনত ৰাখিব আপোনালোকে কিন্তু এবাৰ কিন্তু আপলোড কৰিব পাৰিব দুবাৰ কিন্তু আপলোড আপুনি কৰিব নোৱাৰে আপোনালোকে সময় পাৰ হোৱাৰ পিছতে মাত্ৰ আপোনালোকে আধা ঘণ্টা সময় পাব অৰ্থাৎ 12টাত এক্সাম শেষ হ'লে 1টালৈকে তাৰপিছত যদি আপুনি আপলোড কৰিব নোৱাৰে কিবা কাৰণ থাকে তেনেহ'লে 1:30লৈকে আপুনি আপলোড কৰাৰ সময় পাব চিম্পলি ইয়াৰ প্ৰতি ক্লিক কৰিব ইয়াৰ পিছত যেতিয়া ক্লিক কৰিব আপোনাৰ মতে এনেকুৱা আহিব ইয়াতে লিখা আছে অনলি পি ডি এফ অনলি পি ডি এফ আৰ এলাউটেড চ' অনলি পি ডি এফ আপোনালোকে আপলোড কৰিব পাৰিব ইয়াতে লিখা আছে চুজ ফাইল চ' আপোনালোকে চুজ ফাইলত আপোনালোকে ক্লিক কৰিব লাগিব তো আপোনালোকে চুজ ফাইলত আপোনালোকে ক্লিক কৰিলে আপোনালোকে ফাইলটো আহি যাব ইতিমধ্যে মই ইয়াতে ক্লিক কৰিছোঁ ফাইল বাটনত মই ক্লিক কৰিম ফাইল বাটনত যেতিয়াই ক্লিক কৰিম এতিয়া এনেকুৱা আহি যাব চিম্পলি ইয়াতে কি কৰিম ইয়াতে যি ফাইলটো আছে চ' সেইটো ইয়াৰ পৰা আমি আপলোড কৰি দিম ইয়াতে আপোনাৰ ফাইলটো আহি যাব চ' ইয়াতে মোৰ ফাইলটো ইয়াতে আহি গৈছে চিম্পলি এইটো মই ইয়াতে কি কৰিম আপলোড কৰি দিম ইয়াতে মই এনেকৈ কি কৰিম এনেকৈ ছিলেক্ট কৰিম এনেকৈ আকৌ এবাৰ ইয়াতে ক্লিক কৰিম যদি ভুল হৈছে আকৌ কৰিব চ' ইয়াতে মনত ৰাখিব আপোনাৰ যিটো ফাইল আপুনি সেইটোহে আপুনি আপলোড কৰিব লাগিব চিম্পলি ইয়াতে মই সেইটোৰ প্ৰতি ক্লিক কৰিম পি ডি এফত ক্লিক কৰিছোঁ ক্লিক কৰাৰ পিছত তলত চাওক ইয়াতে চাওক মই জুম কৰি দেখুৱাই আছোঁ ইয়াতে চাওক আপলোড এটা অপশ্যন আছে চ' মই আপলোড বটনত মই ক্লিক কৰিম আপলোড বটনত যেতিয়াই ক্লিক কৰিম চাওক এইটো আপলোড হ'ব অলপ সময় ল'ব কাৰণ ফাইলটো আপলোড হ'ব লাগিব আৰু নেটটো স্পীড হ'লে সোনকালে হ'ব ইয়াতে চাওক লিখা আছে এনচাৰ পেপাৰ আপলোডেড ছাকচেছফুলি চ' ইয়াতে কিন্তু আপোনালোকে দেখিবলৈ পাইছে আপোনালোকে ইয়াতে একো কৰিব নালাগে এটা স্ক্ৰীনশ্বট ল'ব পাৰে চ' এইটো আপুনি একো কৰিব নালাগে এইটো আপলোড হৈ গৈছে আপুনি দুবাৰ আপুনি আপলোড কৰিব নোৱাৰে তো বন্ধুসকল আপলোড কমপ্লিট হোৱাৰ পিছত আপুনি কেনেকৈ বুজি পাব যে আপুনি ভুলকৈ আপলোড কৰিছে নেকি যদি আপুনি ভুলকৈ আপলোড কৰিছে তেনেহ'লে আপুনি কলেজত পঠাব লাগিব ইয়াতে তলত চাওক এটা ইয়াতে দিয়া আছে চ' লিষ্ট দিয়া আছে
তো আপনাকে ইয়ারবোর্ডতে আপনাকে ক্লিক করবে লাগিব। ইয়ারবোর্ডতে ক্লিক করলে আপনি সেইটো আকৌ ডাউনলোড কৰিব পাৰিব। সো এটা ডাউনলোড অপশ্যন আছে, মই ইয়াতে কি কৰিম, সেইটো ডাউনলোড কৰিম। সো এটা ডাউনলোড কৰিছোঁ, অপেন কৰিব লাগিব। ইয়াতে মই এবাৰ অপেন কৰি চাম যে ইয়াতে কি লিখিছে। সো ইয়াতে সকলোখিনি ঠিকে লিখিছে নাই, সব ইয়াতে কিন্তু সকলোখিনি ঠিকেই লিখিছে। সো মই ঠিকেই আপলোড কৰিছোঁ, ভুলকৈ আপলোড কৰা নাই। যদি মই ভুলকৈ আপলোড কৰিলোঁ হয় তেনেহ'লে এইটো মই কলেজত আকৌ জমা দিলোঁ হয় বা কলেজত এইটো মেইলত মই চেণ্ড কৰিলোঁ হয় দিব লাগিব। সো আশা করি নিশ্চয় আপনাকে বুঝি পাইছে। ইয়ার উপরে আপনি যদি কোনো লগ ইন প্রবলেম বা আপলোড প্রবলেম হয়ে গেছে তেনহলে যদি পিডিএফ আপলোড নয় তেনহলে আপনি পিডিএফের সাইজটা এবার চাই লব যে পিডিএফের সাইজটা কিমান আছে, 5 MB কম আছে না নাই, সো এটাই সকলে চাই লব। আর যদি আপনি কিবা প্রবলেম হয়েছে আমার ডাইরেক্টলি কন্ট্যাক্ট করব পারে। তো বন্ধুকাল যদি ভিডিও ভাল পাইছে লাইক করবে, সাবস্ক্রাইব করবে, কাগজ বেল আইকনটা প্রেস করে দিব পরবর্তী ভিডিও নোটিফিকেশন পর সকলের কাগজ পাবে।